Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা চাৰ্টুলে। আশা কৰো আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছো ড্ৰিম কেচাৰ। মই কেনেকৈ ড্ৰিম কেচাৰ বনাইছো সেইটো আপোনালোকক দেখাবলৈ গৈ আছো। ড্ৰিম কেচাৰ বনোৱাটো খুবেই বেছি ইজি হয়। তাত তেনেকৈ কোনো বেছি বস্তু ইউজ কৰিবলৈ মই যিহেতু ক্ৰাফ্টৰ কাম কৰিয়ে থাকোঁ, মই বেলেগ এক্সট্ৰাকৈ বস্তু কিনি আনি তেনেকুৱাকৈ বনোৱা নাই। মই যিবোৰ মোৰ লগত আগৰ পৰাই আছিলে তাৰ পৰাই মই মেনেজ কৰি বনাইছোঁ। ড্ৰিম কেচাৰৰ কাৰণে ব্যৱহাৰ কৰিছিলোঁ মই একচুৱেলি ৰিঙত আপোনালোকে ড্ৰিম কেচাৰৰ কাৰণে ৰিং লাগে, তো ৰিঙত আপোনালোকে তাঁৰ বা যিটো এম্ব্ৰইডাৰী ফ্ৰেম আছে সেই ফ্ৰেমো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই খাৰু ব্যৱহাৰ কৰিছিলোঁ কাৰণ মই ড্ৰিম কেচাৰবোৰ এনেকুৱা সৰু সৰুকৈ বনাইছিলোঁ আৰু মোৰ তাত তেনেকুৱা গ্লাছৰ খাৰু বহুত কেইটাই আছিলে। তো মই ভাবিছোঁ যে খাৰুৰ সলনি আপোনালোকে তাঁৰ বা এম্ব্ৰইডাৰী হোপৰ যিটো এম্ব্ৰইডাৰী ফ্ৰেম যিটো থাকে সেইটোও ব্যৱহাৰ কৰিব পাৰে। আৰু মই লগতে ঊল ব্যৱহাৰ কৰিছিলোঁ আৰু পাখিটো আছিলে মই কিনি আনিছিলোঁ, বাকী মোৰ তেনেকুৱা একো কিনিব লগা হোৱা নাছিলে। আহকচোন ভিডিঅ'টো আমি এতিয়া আৰম্ভ কৰোঁ, আৰু যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে কমেণ্ট কৰি জনাব মোক। আৰু এতিয়া আহক ভিডিঅ'টো মই আৰম্ভ কৰোঁ আৰু শেষলৈকে মোৰ ভিডিঅ'টো চাই থাকিব। এয়া মই খাৰু লৈ লৈছোঁ, চাওক ইয়াৰে এটা খাৰু মই ব্যৱহাৰ কৰিম। তো প্ৰথমতে মই বগা ঊলৰ সূতা লৈ লৈছোঁ আৰু তাৰপিছত এই সূতাটো এনেকৈ মই বান্ধি ল'ম। বান্ধি নহয়, এনেকৈ দুডাল কৰি সুমুৱাই লৈছোঁ। এয়া চাওক, তাৰপিছত মই এইটো গোটেই খাৰুটোতে মেৰুৱাই দিম। এনেকৈ মই গোটেই খাৰুটোতে এই ঊলৰ সূতাটোৰে মেৰুৱাই দিম। এয়া মোৰ মেৰুৱা হৈ গ'ল। ইয়াৰ পিছত মই বাকীখিনি অকণমান সূতা তাতে যে আছে লাগে সেইটো মই বান্ধি দি দিম। ইয়াৰে পিছত মই ব্লেক মাৰ্কাৰ লগত লাইন সমান সমানকৈ লাইন দি দিম। একচুৱেলি ব্লেক মাৰ্কাৰ লগত দিব নালাগে কাৰণ কালাৰটো বগাত স্পষ্টকৈ দেখা পায়, কিন্তু মোৰ তাত লাইট কালাৰৰ তেনেকুৱা মাৰ্কাৰ নাছিলে কাৰণে মই ব্লেক মাৰ্কাৰ দি দিলোঁ। তো ইয়াৰ পিছত মই আকৌ বগা ঊলৰ সূতাৰে বাকীখিনি কাম কৰিম। এয়া চাওক, মই প্ৰথমতে ওপৰত বান্ধি লৈছোঁ, তাৰপিছত মই ঊলটো বেজীত সোমাই ল'ম। এয়া বান্ধা হৈ গ'ল। এতিয়া মই এই ঊল সূতাৰে যিবোৰ মই চিন দি দিছিলোঁ মাৰ্কাৰৰ সহায়ত, এতিয়া মই সেই চিনমতে এই ঊল সূতাটোৰে বান্ধি যাম। এয়া চাওক, প্ৰথমতে ময়ো বনাওঁতে অকণমান প্ৰব্লেম হৈছিলে বান্ধোতে, মানে কেনেকৈ বান্ধিম, কিন্তু টাইটকৈ বান্ধিব লাগে, তেতিয়াহে মানে পিছত ভাল দেখা হয়। ঢিলা হৈ থাকিলে সেইটো ভাল নালাগিব। তো আপোনালোকে যিমান পাৰে টাইট কৰি লগালগ মানে টাইট কৰি গৈ থাকিব। এয়া মই এনেকৈ গোটেইখিনিতে বান্ধি যাম এই চিনমতে। এয়া এইটো লাইনো প্ৰায় মোৰ কমপ্লিট হৈ গ'ল। ইয়াৰে পিছত মই নেক্সট লাইনটো যিটো আছে তাৰে মাজত এইটো সুমুৱাই দিছোঁ। তাৰপিছত মই বাকীখিনি আৰু এনেকৈ লাইনত সেই ঊলৰ সূতাটোৰে লাইনত মই সুমুৱাই দিম। তেনেকৈয়ে মই গোটেই প্ৰচেছটো কৰি যাম। বেলেগ একো নাই, আপোনালোকে খালি সূতাডাল অলপ টাইটকৈ ধৰি ল'ব, তাৰপিছত এই ছেম প্ৰচেছটোৰে আপোনালোকে কৰি গৈ থাকিব। মই সূতাডাল তলত নি আকৌ সুমুৱাই দিছোঁ তলৰ পৰা তেনেকৈ, কিন্তু ওপৰেদিও ডাইৰেক্ট সোমাব পাৰে। মই একচুৱেলি ফাৰ্ষ্ট টাইম বনাইছোঁ, তো মই নিজে অলপ কনফিউজ হৈ গৈছিলোঁ। তো কিন্তু তথাপিতো মই এটা প্ৰচেছ আৰু নেক্সট ভিডিঅ'ত আৰু বনাই দেখুৱাম আপোনালোকক কেনেকৈ ওপৰেদি লৈ কৰিব পাৰে। কিন্তু এইটো মোৰ ভুল হোৱা নাই, কিন্তু মানে ওপৰেদি কৰিলে অলপ বেছি কষ্ট হৈছে, আৰু মেইন কথা এইটোৱে। বাকীখিনি এতিয়া মই এই ছেম প্ৰচেছতে কৰি গৈ আছোঁ।
মই এইটো ড্ৰিম কেচাৰ একচুৱেলি কি কয় গিফ্টৰ কাৰণে বনাইছিলোঁ, গিফ্ট দিবৰ কাৰণে। আপোনালোকে পিছৰ ভিডিঅ'ত মোক গম পাব মই কাক কি কেনেকৈ গিফ্ট দিম এই ড্ৰিম কেচাৰটো। তো আপোনালোকে আৰু নেক্সট ভিডিঅ' আহিলে চাই থাকিব। এতিয়া আৰু মই এনেকুৱা একচুৱেলি মই বহুতকেইটাই বনাইছোঁ। তাৰপিছত প্ৰায় এইটো মোৰ কমপ্লিট হ'ব আৰু ইয়াতে মাজত মই মণি লগাই দিম, বগা মণি। এয়া মাজত মই এতিয়া বগা মণি এটা লগাই দিম। তাৰপিছত মই সেই সূতাডাল তাতে বান্ধি দি কেনে ফিনিচিং কৰি কাটি দিম। ড্ৰিম কেচাৰৰ মেইন কামখিনি মোৰ হৈ গ'ল। এতিয়াৰ পিছত মই তলত পাখি লগাই দিম। তো তাৰ কাৰণে মই ৰছী এডাল মানে ঊলে এডাল মই বান্ধি লৈছোঁ। তাৰপিছত মই মণি লগাম। মণিডাল লগাই উঠি মই পাখিটো আঠা লগাই দি দিম। ইয়াতো মই চেম বগা মণি লগাই দিছোঁ। একচুৱেলি দুটা লগাই দিছোঁ। মাজত মই বেলেগ কালাৰৰ ইয়াৰ মণি এটা লগাই দিছোঁ আৰু দুটা হোৱাইট কালাৰৰ মণি লগাই দিছোঁ। হট গ্লুৰ সহায়ত মই পাখিটো লগাই দিছোঁ। এই গান গ্লুটো যে দেখিছে, মই এইটো ফাৰ্ষ্ট টাইম ইউজ কৰিছোঁ। তো মই প্ৰথমতেতো কনফিউজ হৈ গৈছিলোঁ যে মানে কেনেকৈ ইউজ কৰোঁ। কিন্তু মই তাৰপিছত অলপ পঢ়ি চালোঁ কি লিখা আছে, মানে কেনেকৈ ইউজ কৰিব লাগে। পিছত মই গম পাই গ'লোঁ যে এইটো মানে কেনেকৈ ইউজ কৰে। এইটো হৈ গ'ল মোৰ এতিয়া। ওপৰত হেঙিং কৰি থ'ব পৰাকৈ মই এটা ঊলৰ সূতা বান্ধি দি দিছোঁ। এয়া ড্ৰিম কেচাৰটো বনোৱা হৈ গ'ল। এনেকৈ মই বহুতকেইটা বনাই লৈছোঁ। ছেম হয় চব, মই তেনেকৈ আৰু বিশেষকৈ ভিডিঅ'টো দীঘল কৰি নেদেখুৱালোঁ। বাকীবোৰ চব ছেমেই বনাইছোঁ, একো তেনেকুৱা মই বেলেগ মই পাখি কিছুমানত এটাৰ সলনি তিনিটাকৈ দিছিলোঁ তলত মানে লাইন। সেইটোত বাৰু মই এইটো নেদেখুৱালোঁ ভিডিঅ'টো। বাকী নেক্সট আৰু মই যেতিয়া ড্ৰিম কেচাৰ বনাম কমপ্লিট ভিডিঅ' আপোনালোকক দেখুৱাম আৰু মই বেলেগ ষ্টাইলত কৰিবলৈও চেষ্টা কৰিম। 2 hours later. ফাইনেলি মোৰ বনোৱা কমপ্লিট হৈ গ'ল। এয়া আপোনালোকে চাব পাৰে এনেকুৱা। তেতিয়া মই বাৰু দেখুৱাইছোঁৱে আৰু বাকী মই কেইটামান এনেকৈ বনাইছিলোঁ। এইকেইটা আপোনালোকে চাব পাৰে। বহুত বেছি ধুনীয়া লাগে। আপোনালোকে এইবোৰ লগাই ল'ব পাৰে, নহ'লে বা কাৰতো লগাই ল'ব পাৰে আৰু ঘৰত ডেক'ৰেশ্যনৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে। আৰু ড্ৰিম কেচাৰৰ এটা মান্যতা আছে যে মানে কোৱা হয় যে বিচনাৰ ওপৰত লগাই থ'লে তেতিয়া বেয়া সপোন দেখা নাপায়, তেনেকুৱাও আছে। তো আপোনালোকেও বনাব পাৰে, ঘৰত বনাই ধুনীয়াকৈ সজাই থৈ দিব পাৰে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু লাইক শ্বেয়াৰ কৰি দিব। আৰু যিসকল মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।